নবরাত্রি প্রাক্ষণত তিনিচুকীয়াত অঘটন। নবরাত্রি পূজা অর্চনার বাবে ফুল আনিবলৈ গৈ তিনিচুকীয়ার শুকান পুখুরীর এটা পুখুরীর পানীত পড়ি মৃত্যু দুজন লোকর। মৃত লোক দুজন চিরাপত্রীর উজ্জ্বল কর্মকার পটল ভক্ত বুলি জানিব পৰা গৈছে। ইতিমধ্যে ঘটনাস্থলীত জিলা প্রশাসনৰ লগতে NDRF দল উপস্থিত হৈ উদ্ধার কৰিছে মৃত লোক দুজনক। ঘটনাটো আজি ৰাতিপুৱা তেখেতে ঘৰৰ পৰা ওলাই গ'ল। ঘৰৰ পৰা ওলাওঁতে তেখেতে ক'লে বোলে কামত গৈ আছে বুলি। কামত যোৱাৰ কথা আহি ওলালে ঘৰৰ পৰা, তো ঘৰতে কোনো গম নাপায়। ইয়াৰ পৰা আমাক পেহীৰ ঘৰত ফোন কৰিলে, যেতিয়া মানে এইটো কেছ হ'ল ইয়াৰ মানুহে মানে তাৰ মোবাইলটোৰ পৰা পেহীৰ ঘৰত ফোন কৰিলে। পেহীৰ ঘৰৰ পৰা মোক ফোন কৰিলে, ফোন কৰোঁতে মই লগে লগে ইয়াতে আহি পালোঁ। আহি পেলাই চালোঁ মানে তেওঁলোকৰ আমাৰ ঘৰৰ ওচৰীয়া আৰু এজন হয় উজ্জ্বল কৰ্মকাৰ। তিনিচুকীয়াৰ পৰা সৌৰভ চৌধুৰীৰ ৰিপৰ্ট 7 is now.